काल श्रीमद् भागवत एकादश स्कंध श्री कृष्णाय नमः श्री कृष्णाय नमः श्री कृष्णाय नमः श्री कृष्ण यदुवंश धंसरीश और मुनिसकलर अभिभावक जय जय जगत जनक कृष्ण राम ईरां पाटकियुत रुइजार लइले गुण नाम ईरां जहार विभूति मोक्ष आदि अवतार कृष्ण कुटि कुटि नमस्कार नमो दामोदर ब्रह्ममय कलेवर ब्रह्म महेश्वर जार शरण किंकर पद बंधे निगदती उद्धवत परम भोगति कोई हरि राम विप्रहा पसले जदु कुल कहं हरि ओ कृष्ण रस रणे हृदय ईश्वर परम मूर गुरु हिराम प्रभु भगवंत भक्त तर कल्पतरु सरणि कृष्ण रसरणे मुने पखिलु हरणे गुरु कर जुरे बुद्ध जन अभिनंदन नको दुखन दीखिनंदा ईरा मानी कर पखारे का स्वर पर मूल घन क्षीर भुंज जीतु हिउ पी घूल কথাকু নারচিন্তিত সমস্ত ধর্মর রাজা কৃষ্ণ চরিত্র আকান কর্ম করে যিটো প্রাণী যেন খাই খার পানি রাম রাজপথ এরি মোর অন্ত কত হান্থি তেজি যে নহুনা হুনি ইয়াত মার গান্থি এরি হরি ভগতি আন কর্ম করে
পানী বাহা পাইলে তাক হে শিৱতন তৰি হীৰামকে খবৰ পৰে দেৱ নাহি নাহি আন নাহি নাহি ধৰ্ম হৰি ভকতি সমান হে নজানি কৃষ্ণ কথা সংসাৰতে উৎসুকে কৈলাপুৰ নিপতিত ব্যাসভূত চিন্তম হিমা হরি গুরু খব রান মিত্র দাক্ষিণ ভবাতি সমান করিলন্ত কর্ম জগত আধার হিরামি হিজে তিনি কর্মই আমি আতয়ন তরি হিরা হরই কলিমল কৃষ্ণ কথা কি নটে পুণ্য রাখি আঁকি উপযোগ লগতে হীরাম মিলাওই মুকুটি হুখ পরম গলা ভকতি তৈকে দায়েতি ফল হেরা পরম মিত মাধব লীলা নৃপতি হীরাম আহে কাদক স্কন্ধ হুনি প্রতি উপজিল কৃষ্ণ রজি মতে বীর যদু বীরগণে সঙ্গে রঙ্গে কাত ঈশ্বর কৃষ্ণে কিরায় সংখ্যাত হীরাম রামে হমে হবে দান বরসি ভার
চলে তুলাই ম পাণ্ডবর ঘুর লগাইল হরিলা হরি অস্ত্রা দখয় খিনি যদুগণ সহিতে হরিয়া মহাভার গুণন্ত মনত পাশে জগত আধার গুছি নুগুছিল পৃথিবীর মহাভার যিহেতু যাদব বংশ রহিল আমার শ্রভাবে ভকত আরু আমার ভকত আক কোটি ইন্দ্রে কিবা করিলে ভকত বংশর মাজত আবে কন্দল লগাই মহাভার ইতু যদু কুল পরিচাই বংশর অগণি যেন পুরোই বংশ বন অন্য অন্যে ইটু যদু কুল করিছন্ন ত্রেবেশে চলিবু ভার সংহরি ভূমির হেন মনে গুণি প্রভু করিলন যথির কৃপাময় প্রভু পাশে হুন চিন্তিলন কাজ মুখ দর্শনে নিস্তারিবে ইটু রাজ পাশর লোকর আবে হইবে কোন গতি ঘুর কলি পাইলে লোক যাইবে অধুগতি ইহেন চিঠি গীত পাশে কৃপা আপনার যশ থইলা পৃথিবী গো ভরি তরুক সংসার প্রসন্ত্রণিপতি শুনি মিলি বৈষ্ণবকো পাইলে পাপে কিনু হিটু বৃন্দি বংশ হবে কৃষ্ণ
ধাৰ্মিক দেৱ দ্ৰিজয়নু গত শুনা সাৱধান মনে কৰি আসন্তুষ্ট যেন মতে ভগৱন্ত গৈলন্ত গৈ কুণ্ঠ পৃথিৱীৰ ভাৰ বংশে সহিতে সংগৰি দ্বাৰকাত কৰি কিয়া কুতুহল কৰি দ্বাৰকাৰ কাছে আছে তীৰ্থ পিণ্ডাকাৰ আগে লাগি অনলন্ত ঋষি সমস্তক অশোক কপিল কথ ঋষি নরুদ্রম বৃষামিত্র অসিত অতি অগস্ত্রী গৌতম ভান্ডরী ভার্গব ভিগু গুরুতপনিষ্ঠ হনক হনন্দ নন্দ দ্রুবাসাবশিষ্ঠ বামদেব দেবল নারদ ভগবন্ত ইহব প্রমুখে আনু মুনি অপ্রজন্ত বামদেব আদি দ্বৈত যত যদুবীর কিৰা কৰি সাগৰৰ তীৰে তীৰ অখিৰি কি সম যাব দেখিয়া তুহিত ও পালন কৰিতে সবাৰু ভৈল চিত্ৰ জাম্বৱতী সুত চাম্ব্ৰম নামে সুকুমাৰক শ্ৰী কাশে কচাই মন্দিলে কহৰি ৰগ অপিন্ধাইলা প্ৰবন্ধে ধৰি দিব্য নেত্ৰ সাৰি বান্ধিল ওচল সোপা পুষ্প চয় আৰি জলৈ গুণ্ডস্থলে চাৰু কৰ্ণৰ কুণ্ডলে হাতত বলয়া সাংস হাত হৰি গলে কংকালত মেখলাই নতস্তন ভাৰ ভূসন্ধাইলা পেট গৰ্ভ আকার হিরত হিন্দুর পাবে পিন্ধাইলানু পুর সঘনে ভোজন করে তাম্বুল কপুর মধ্যে করি যাই যত যাদব কুমারে শান্তি বা কর পরে গর্ভর যেন ভারে মাথাত উর্হনি আতি সয়লর যাওতি লহ লহ গমন গম্ভীর গজগতি প্রত্যক্ষ নয়নে সাবে দুখনে বাজারি কি সমজার পাপ নাহি হাকি রস যে ন হবে হুবলিত জানুকিরে প্রণামিলা পরিয়া ভূমিত প্রণামিয়া গর্ভবতী পরম ভতাকে মাথাত উর্হনি লয়া রইল এক পাকে আছে যদু গণে অবনত করি কায় কর জুড়ে বলৈ ঋষি সময় গোসাই তুমি হব মহাম মুনি সর্বজন
শাস্ত্র করিছা ব্যাখ্যান দেখি ইটো স্ত্রী আখি আছে কাজে আপুনি নো পোষে চন্দ্র হুনি
ভয় ভইলা রামে রামে মিলিলো
খাবে বস্ত্র বলি তাক গিলিলে কমাছে ত্রাকু জাল বাহনতে জালুয়া পাইলা পাছে মৎসর গর্ভত দেখি হেহি লোহা খানি হরর আগত ব্যাধে বিন্ধিত রাম সাগরত পেলাইলা লোহার বুন্দি যত চাপিলতি রত হি দুধৌর আলফালত কাখরত গাজিল মাধুরী বন হুই রামেশ্বরর ইচ্ছা মিশা প্রদাসী রাম দেবরু দেবতা যিটো জগ বাপ তাহান আগত হিটো পুন ঋষি হাব যন্ত্র জমি রূপে আশা হবার বিয়াবী কৃষ্ণ রামে ব্যর্থ নকরিলা ঋষি হাব গ রামে কথা শুনি হরিষ করিলা যদুরাজ হরিষি হবে আখি সাধিলে কমুর কাজ বিশ্বার করিল কর্ম যেন কুল নারী হেন মনে মানি রঙ্গে রহিলা মুরারী অপুনা সভা সদ হব কৃষ্ণ ক্ষণেকে মিলান দহ ক্ষণেকে রাম দ্বারকাবাসী ভইল কেন দুঃখ দেখা ইটো গৃহবাস সামান্য রকম
স্নেহে পরম বন্ধু কৃষ্ণে ইষ্ট দেব নাহি জীবনটো বিশৃঙ্খল হব নোৱাৰে। সেইকাৰণে গুৰুজনে 500-600 বছৰ আগতে আজি আমাক এই মহাভাগৱত কীৰ্তন দশম ঘোষা ৰত্নাৱলী প্ৰদান কৰি থ'ল অসমীয়া জাতিৰ হাতত। আমি সকলে পাই কি কৰিলো, নাম ঘোষাখন ৰাখিলো পেটকাৰ্য অৰ্থাৎ পেট খেদিবৰ কাৰণে। ৰাতি মৃতকৰ শ্ৰাদ্ধত সাজাই ঘোষা পাঠ কৰিব লাগে, হয় নহয়? আমি কৰোঁ নাম ঘোষাখন কৃপালু গুৰু গুৱাহাটীৰ মাধৱদেৱে আমাক ৰাতি নাম ঘোষাত পেট খেদা কাৰ্যত ব্যৱহাৰ কৰিবলৈ দিছিলে নেকি? আমি যে নাম ঘোষা পঢ়োৱে ৰাতি হ'লে বোলে নাম কীৰ্তনত নাম ঘোষা পঢ়িব লাগে, কিয় পঢ়িব লাগে? ৰাতিয়ে পঢ়িব লাগে, ঠিকে আছে, কিয় পঢ়িব লাগে? নাম ঘোষাত কি আছে? দিনত হলে সকামত আমি কীৰ্তন একাধ্যায় বা দুই এটা পাঠ কৰিব লাগে, কিয় কৰিব লাগে? তাৰমানে আমি পৰম্পৰাগতভাৱে বা পূৰ্বপুৰুষৰ আচাৰনীতিত কৰি আছো কাৰণে কৰি গৈ আছো, কিয় কৰিব লাগে আমি কোনোদিন বিচাৰ কৰা নাই। যদিহে বিচাৰ কৰিলোহেঁতেন তেতিয়াহ'লে এনেকুৱা অনুষ্ঠান এভাগে পাতি আমি কেতিয়াও বিষয়ৰ কথাত মজগুল হৈ নাথাকিলোহেঁতেন, কেতিয়াও খোৱা বোৱা কথাত আমি বৰ বিশেষ গুৰুত্ব দি নাথাকিলোহেঁতেন, নহয়নে বাৰু? সেইকাৰণে ভাগৱত চাৰিটা বৰ্ণৰ এটা সুন্দৰ শব্দ ভাগৱত। ভাগৱত ভাগৱতখন কীৰ্তনখন ঘোষাখন নাম ঘোষাখন কাৰ কাৰণে? ইতৰ প্ৰাণীৰ কাৰণে হয় যাব নহয়? শাস্ত্ৰ হ'ল কেৱল মাত্ৰ মানুহৰ কাৰণে। মনুষ্য কেনেকৈ ঈশ্বৰত্ব লাভ কৰিব পাৰি তাৰ গোটেই ব্যৱস্থাখিনি শাস্ত্ৰত সুন্দৰভাৱে দিছে। জীৱই শিৱলৈ কেনেকৈ ৰূপান্তৰ হ'ব পাৰি তাৰ গোটেই ব্যৱস্থাখিনি শাস্ত্ৰত আমাক দিছে। গতিকে এই কথাখিনি যদি আমি
মন বুদ্ধি বিবেক সষ্টম হৈ থাকোতেই লবলৈ যত্ন নকৰো, চুলি পকিলে দাঁত সৰিলে ছাল হুতুৰা হুতুৰ পৰিলে স্মৃতি শক্তি যেতিয়া হ্ৰাস হৈ যাব তেতিয়াই কথাবোৰ আমি কেনেকৈ গ্ৰহণ কৰিম? পাৰিম জানো? নিশ্চয়কৈ নোৱাৰিম। সেইকাৰণে ভাগৱত শিশুকালৰ পৰা আমাক ভাগৱতৰ আশ্ৰয় কৰিবৰ কাৰণে নিৰ্দেশ কৰিলে যে এৰা শিশু হ'ব আনজত ধৰ্ম কৰিও কুমাৰ কালে, আনজত কৰ্ম কৰিও কুমাৰ কালে ভাগৱত ধৰ্ম। ভাগৱত ধৰ্ম যদি অসহ্য বল বিভূতি থাকোঁতেই আমি ধাৰণ কৰি ল'ব পাৰোঁ, পৃথিৱীত এনে কোনো শক্তি নাই আপোনাৰ জীৱন বিপথে পৰিচালিত কৰিব। ভাৱৰ্ণটো কি কৈছে? ভাগ আৰু ভাবুক কিয়? প্ৰথমতে ভাৱৰ্ণটো কৈছে গভীৰভাৱে ভাবা। গভীৰভাৱে ভাবিবৰ কাৰণে ঈশ্বৰে বৰ দয়াতৰে এটা মন দিছে, যিটো ভাবুক মন বুলি কৈছে। মনৰ যত চাৰিটা ভাগ যদিও আমাক সুন্দৰভাৱে এটা ভাবুক মন দিছে, যিটো মনেৰে আমাৰ জীৱনৰ পৰিকল্পনা আমি কৰিব পাৰোঁ। নিজৰ জীৱনৰ পৰিকল্পনা, পৰিয়ালৰ পৰিকল্পনা, সমাজৰ পৰিকল্পনা আমি যিটো মনেৰে কৰিব পাৰোঁ, সেইটো কেৱল মাত্ৰ মানুহকহে অতি দয়াতৰে দিছে, অন্য জীৱক দিয়া নাই। সেইটো কৈছে ভাবুক মন। ভাৱৰ্ণতে ভা কাৰণ ভাবুকে, অৰ্থাৎ গভীৰভাৱে ভাবা। কি ভাবিব লাগে? মই কোন? প্ৰথম ভাবিব লগা কথাটোৱে হ'ল মনুষ্যৰ মই কোন, ক'ৰ পৰা আহিলোঁ? মই নিশ্চয় জীৱ, এই জীৱ নিশ্চয় ক'ৰবাত আছিলোঁ, কাৰোবাৰ অনুগ্ৰহত আহি মই এই জেগা পালোহি, ক'ৰ পালোহি, কিয় পালোহি, এই কথাবোৰ ভবাটোৱে হ'ল ভাৱৰ্ণতে নিৰ্দেশ কৰিছে। নিজক সোধক মই কোন, কিয় আহিলোঁ, ক'ৰ পৰা আহিলোঁ। আমাক কি ভাবিবলৈ ক'লে? মই আছোঁ ক'ত, কৰিছোঁ কি, দ্বিতীয় ভাৱনাটো। আৰু এটা ভাৱনা আমাক ল'বলৈ গ'লে ভাগৱতে ভাৱৰ্ণটোৱে যে মই কি কৰিলে ক'লৈ যাম, মই নিশ্চয় মৰিবৰ কাৰণে জন্ম হৈছোঁ, এই কথাটো অনুভৱ কৰিব পাৰিলে। জীৱ জন্ম মাত্ৰেই মৃত্যু, তনু উপজন্তই মৃত্যু উপজৈ লগত বুলি কৈছে, নাই কোৱা জানো? যি তনুৱেই নহওক, সি যদি জন্ম হৈছে সি মৰিব, মৰিবৰ কাৰণে জন্ম হৈছে। তেতিয়া মই কোন, ক'ৰ পৰা আহিলোঁ মৰিবৰ কাৰণে, কি কৰিলে মোৰ মৃত্যুটোক মই অমৃতময় কৰিব পাৰোঁ, কি কৰিলে মই মৃত্যু অমৃতময় কৰি সংসাৰ হাত সাৰি যাব পাৰোঁ। লাষ্টৰ ভাৱনাটো কৈছে কি কৰিলে ক'লৈ যাম। ৰাস্তা দুটা, এটা হ'ল উৰ্ধগামী ৰাস্তা আৰু আনটো হ'ল অধোগামী ৰাস্তা। উৰ্ধগামী ৰাস্তাৰ কাম কৰিব লাগিব আমি, সেইকাৰণে কৈছে ভাগৱতৰ আশ্ৰয় যিসকলে গ্ৰহণ কৰিলে, ভাগৱতক জীৱনৰ সম্বল হিচাপে ধাৰণ কৰিলে, সেইসকলৰ জীৱন সদায় উৰ্ধগামী হ'ব। গ কাৰণ জ্ঞান উদ্ভৱম, গ বৰ্ণতে ক'লে এনেদৰে ভাবিব পাৰিলে, বুজিবলৈ যত্ন কৰিব পাৰিলে, মই কোন, ক'ৰ পৰা আহিলোঁ, মই আছোঁ ক'ত, কৰিছোঁ কি, কি কৰিলে ক'লৈ যাম, এই কথাবোৰ যিসকলে আহি সংসাৰত ভাবিব পাৰিলে তেতিয়া সেইসকলৰ জ্ঞান উদ্ভৱ হ'ব, গ কাৰণ জ্ঞান উদ্ভৱম। সেই জ্ঞানটো কেনেকুৱা জ্ঞান? আমি সচৰাচৰ পোৱা জ্ঞান নহয়। সেই জ্ঞানটো কি জ্ঞান বুলি কৈছে? ৱ কাৰণ বৈষ্ণৱী জ্ঞানম। ৱ বৰ্ণটো ক'লে এইটো হ'ল বৈষ্ণৱ জ্ঞান, যিটো জ্ঞান জানিবৰ কাৰণে জীৱই সংসাৰলৈ আহিছিলে, আৰু যিটো জ্ঞান জানি জীৱই নিজক তৰাই লৈ যাব পাৰিলে, সেইটো হ'ল ৱ কাৰণ বৈষ্ণৱী জ্ঞানম। বৈষ্ণৱী জ্ঞান মানে বিষ্ণুক জনাৰ যি জ্ঞান, যাক আধ্যাত্মিক জ্ঞান বুলি কৈছে। আধ্যাত্মিক মানে নিজক জনাৰ যিটো জ্ঞান, বিষ্ণুক ঈশ্বৰক জনাৰ যিটো জ্ঞান, ঈশ্বৰ ক'ত আছে প্ৰত্যেকৰে ঘটে ঘটে। আমাক ইয়াত সুন্দৰভাৱে ক'লে কৃষ্ণেখে পৰম বন্ধু কৃষ্ণে ইষ্টদেৱ, সেইজন কৃষ্ণ সেইজন বিষ্ণু ক'ত আছে আমাৰ প্ৰত্যেকৰে হৃদয়ে হৃদয়ে আত্মাৰূপে আছে, যিজন থকাৰ কাৰণে মই হৈ আছে। এই পৰম সত্যটো জনাটোকে কৈছে বৈষ্ণৱী জ্ঞান, বিষ্ণুক জনাৰ জ্ঞান। একাকালত এই কথাবোৰ যদি ধাৰণ কৰি ল'ব পাৰে, কেতিয়াও পৰৱৰ্তী জীৱন তেওঁলোকৰ খেলি মেলি হৈ যাব নোৱাৰে। সেইকাৰণে কপিল প্ৰভুৱে মাতৃ দেৱসতীক এই উপদেশ বাণীখিনি প্ৰদান কৰিছে। গতিকে এই কথাখিনি যেতিয়ালৈকে ভাবিব নোৱাৰিম, বুজিব নোৱাৰিম, অনুভৱ কৰিব নোৱাৰিম, জীৱনত পালন কৰিব নোৱাৰিম, তেতিয়াহ'লে আমি ওপৰ ফালে যোৱাৰ কথাটো ভাবিব কেতিয়াও নোৱাৰিম। আমাৰ গতি ক'ত? নৰকং গত্বা, নৰকলৈ গতি।
সেখানে রাস্তা হল দুটা, এটা হল ঊর্ধ্বগামী রাস্তা, অন্যটো হল অধোগামী রাস্তা। জীবক বারে প্রতি সেই কথাটিকে কৈছে শাস্ত্র, ইটর প্রাণীক নাই কয়, মানুষক কৈছে। সেই জীবশ্রেষ্ঠ নর, তোমালোকে নিরন্তরে ঈশ্বরমুখী হওয়া,